গছৰ কোমল কুহি ভাতৌ পৰি খাই দেউতাই পোহা মইনা চৰাই আনে লৈয়া যায় আইলা পুচুৱা মা ইমান ডাঙৰ বিৰা অকণি মা ইয়াতে তোৰ মূৰত ঘৰ পাতি একেবাৰে সংসাৰ বঢ়াই পেলছি একা মা এনকে জীয়া মানুহ কাম কৰবা গেলি ফিলিংছ আহিয়ে যায় মোৰ মা সেনকে কথা কবা নাপায় দেই মই তোৰ জীয়া নহয় মানে মই তোৰ লিকিৰা আইলা পচুৱাই তোৰ মুখখন ইমান বেয়া নে মানুহে শুলি কি বুলি ভাববো বাৰু বাদ দিয়ে মানুহ কথা আজিলৈকে মোক সেই গাঁৱৰ মানুহ ঠেট চেলাব পাবা নাই আগুনি নাম জ্বলাই খাই আছো জানা এতিয়া মোৰ এটাই আছিলে কি জানা তোৰ তিৰিবা আহি মোক কি কৰে মোৰ তিৰি তই মোক বিয়া পাতি দিবি ভালেই হ'ব দে তেতিয়া আৰু মই তোৰ মূৰত অকণি চাই দিবা নালগে বৰেৰেই চাই দিয়া পাৰবো অকণিহে চাই দে না মূৰতহে মুতে কি অসভ্য কথা কয়ে মাইডালে নাপাই দেই দেখছো নহয় বেলেগৰ লিখিৰা বিয়া পাতি উঠি কি কান্দৰ কাহানা চলি থাকে মা বেলেগৰ লগতনো কিয় মিলবা গৈছা সব একে নহয় হাতৰ 5টা আঙুলি সমান নেকি সব বেলেগ বেলেগ মা মোক কেতিয়া বিয়া পাতি দিবি কৈছো নে তই কা লিখিৰা মানুহ নিচিনা কথা কবি না নখৰা কৰি গুপ খাবি মা নাপাই দে মাৰিম বুলি কবা ইমান ডাঙৰ লিকিয়াটো মাৰিম বুলি কবা নাপায় মা কৈছো নে মোক কেতিয়া বিয়া পাতি দিবি মোৰ মানে বিয়া হবা বহুত মন গৈছি মোক দম দিছি লম্বু মাজে মাজে মোৰ একেবাৰে জীয়াই থাকিব ইচ্ছা নজা হৈ যায় বাপাৰে তাৰপিছত কিয়নো জীয়াই আছ মই নাযায় কিয় তাকেইতো মোৰ বাৰেই মন যায় কিন্তু কিহৰ আশাত জীয়াই আছো জানা সেই বৃদ্ধ পেঞ্চন কেইটা পাৱাৰ আশাতে জীয়াই আছো কিনো কথা কৈ ৰৈ ভেজালকা লম্বু কমকে হা ব্ৰেক মাৰ নহলি ক'বাত তই কানিয়া কাপোৰে মুতি দিবি তই যিহে কথা কৈছা হাঁহি নুধবো এটা কথা কিন্তু লম্বু মই যিটো জীয়া বিয়া কৰক তাইৰ চুলিকেইডাল দীঘল ঘৰ আৰু বেছি চুলি থাকিব লাগব কিয় ভেজালকা মই তেতিয়া পিছক লাগি তাইৰ চুলি বেছিয়ে খাব পাৰিম চুলি বেছি খাব আহিছা তই যেতিয়া তোৰ কতে এই দেৱালী ফুটা বম দি থৈ যাব তেতিয়া গম পাবি তই বাদ দিয়ে দেৱালীৰ বম তাতকে কত ডাঙৰ ডাঙৰ বম মোৰ জীৱনত ফুটি আছে কেতিয়াবা যদি ধুম কৰি শব্দ কৰে কেতিয়াবা ফুচ কৰি শব্দ কৰে ইমান বেয়া গন্ধ লৈ তাৰ পিছতো কিন্তু এই ভেজালৰ অহংকাৰ নাই দে লম্বু কৈ থলো কিন্তু কথা গম পাইছ ভাস্কৰ তই ভাইৰেল হোৱাৰ আশাত সেই টিটো নিচিনাকে য'তে ত'তে নামেবি দে কি ঠিক তাতে কিবা জাঠি জমো পৰি থাকিব পাৰে ইফালেদি ফুটি সেইফালে ওলাই যাব গম পাই যাবি মই আকৌ জাপ মাৰিব ৰখি থকা নাই আৰু মই এইবিলাক ভাইৰেল হ'বও মন নাই শ'ল মাছ এটা দেখা পাইছিলোঁ তাকে ধৰিবৰ কাৰণে চাই আছিলোঁ তই যিহে এটা বাচ্ছা মাছ গুচিয়ে গেল মই আকৌ তয়ো সেই টিটো নিচিনাকে কিবা জাপ মাৰিব ৰৈ থকা বুলি ভাবছিলো সেইকাৰণে টানি আনিছো তোক কি যি হ'ব তোৰ লগত এতিয়ালৈকে জীয়া এটাও পতাব নোৱাৰিলি
ইমান দিনৰ পৰা বিয়াখন খাম বুলি ভাবি থাকিলোঁ মোৰ মনৰ আশা মনতে যাব যেন পাৱা এই ভাস্কৰ এই জীয়া পতাটো একেবাৰে সহজ কথা ঐ সেইটো মোৰ বাহঁতৰ খেল কিয় পঠাব পৰা নাই পিছে তোৰ বাহঁতৰে খাল যদি মই যে শু এতিয়া তোৰ লগত পথাত কোনোবা বজাব পাৰিব নে পিছত তোৰ শকত থাকিলে পাৰিবি এই ভাস্কৰ অকাদৰ কথা নকবি দেই মুকেশ আম্বানীৰ নিচিনা মানুহ মাহে 199কে টকা দিয়া মানুহ এই যাচোন যা মোৰ চকুৰ পৰা যা তোৰ কাৰণে মই মাছটো ধৰিব নলো আজি যাওঁ দে তোৰ লগত ফাটা লেকচাৰ মাৰি থাকিলে কি হ'ব মাছটো ধৰি তইহে খাবি ভাত মোকতো খাবা নামাতা এই অভদ্ৰ কলা তই মোক চিনিয়েই পোৱা নাই অতদিনে চিনিয়েই পোৱা নাই ইটা এলা পেচা মানুহ নহয় ই কাকো ভয় নকৰে ই ভেজাল এতিয়া ই বহুত ওপৰৰ মাছ হেই কলা কি ওপৰ আছে তই ফালে চাওক ইচ্ছা কৰিলি তোক মই এতিয়া পুলিচ মাতি থানাত ভয় ধৰা পাৰোঁ বুজি পাইছা এই ভেজাল তই ইমান কটি ফেলা এটা কিয় পাৰছা ভাই মই শুনছোঁ নহয় ৰচো তোৰ আজি ইমান গৰম কথা কিয় ভাই এই অভদ্ৰ কলা কাক কৰিম ভয় কিয়া কৰিম এই ভয় দস্তুৰ মত মোৰ মামা CM হয় আৰু মই CMৰ ভাগি তোৰ মুমেৰে CM তোৰ কোনটো মুমেৰে CM হ'লে মই দেখোন গমেই পোৱা নাই এই অভদ্ৰ কলা মোৰ হিমু মামা CM মোৰ মামা CM কথা মোক চাইষ্টি কবি বুজি পাইছা তই মানুহ মাৰি দিবিয়ে ভাই যদি ল' প্ৰেচাৰ থাকে তই হাই প্ৰেচাৰ কৰি দিবি মানুহ পুলিচ আহিছে পুলিচৰ গাড়ী মাৰি মাস্ক ক'ত মাস্ক মই পলম এই অভদ্ৰ কলা নাহা কিয়া পুলিচ আহিছে ইফালে বেটা কাকো ভয় নকৰা মানুহ এতিয়া কিয় লুকাব গৈছা তোৰ বোলা হিমু মামাৰ CM এতিয়া কিয় ভয় কৰিছা পুলিচ ইফালে অহা নাই এই ৰাস্তাতে গৈছে পুলিচ নাহিল নেকি ইফালেদি অলপ ভয় লাগবে দেচোন যিহে দিনকাল পৰছি বাপ কৰোণা বেমাৰটো কিবা নাযোৱাই হৈছে তই যি কাকো ভয় নকৰোঁ বুলি কৈছিলি তই ভয় কৰিব লাগব তই বেলেগক ভয় নকৰিলেও তই কৰোণা বেমাৰ আকৌ ভয় কৰিব লাগব মইতো মাস্ক মাৰিয়েই থাকোঁ মাস্ক কোকে এইখান আছে আৰু মই হাতো ধুই থাকোঁ এনেকৈ চবে নিয়মখিনি মানি চলে কৰোণা বেমাৰটো সোনকালে নোহোৱা হ'ব বুলি তাৰ মোৰ বিশ্বাস আছে হেৰি কৰোঁ মই যাই থাকোঁ দেই আকৌ পুলিচ আহিলে আকৌ ড্ৰাইভাৰ লাগি নহ'ল যাওঁ দেই তই এখন মাৰি ল'বি এনেকুৱা কেপি চাধা চিখৰ খাব পাৰা কিন্তু মাস্ক এখন কিনি ল'বা নোৱাৰা অভদ্ৰ কলাটো সোনকালে এখন কিনি ল'বি নহ'লে তহঁতে নিজেও মৰবি বেলেগকো মাৰবি তহঁতে যাওঁ মই